28 মে দেওবাৰে নতুন সংসদ ভৱন উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী। প্ৰায় 60,000 শ্ৰমিকে দুবছৰীয়া কঠোৰ পৰিশ্ৰমেৰে এই নতুন ভৱনটোৰ নিৰ্মাণ সম্পূৰ্ণ কৰিলে। নতুন সংসদ ভৱনত কাম কাজ আৰম্ভ হোৱাৰ লগে লগে অব্যৱহৃত হৈ পৰিব ঐতিহাসিক পুৰণি ভৱনটো। নতুন ভৱনৰ পাছত কি হ'ব পুৰণি ভৱনটো? ভাঙি পেলোৱা হ'ব নেকি ঐতিহ্যমণ্ডিত পুৰণি ভৱনটো? পুৰণি সংসদ ভৱনটো শাসক বিৰোধী সংসদ সদস্যৰ প্ৰতিবাদ, আইন প্ৰমাণ প্ৰতিবাদ আদি বহু ঐতিহাসিক ঘটনাৰ সাক্ষী। শেহতীয়াকৈ চৰকাৰে প্ৰকাশ কৰা অনুসৰি এই ভৱনটো অব্যৱহৃত হ'লেও অট্টালিকাটো ভাঙি পেলোৱা নহ'ব। চৰকাৰৰ মতে বৰ্তমানৰ সংসদ ভৱন অতিমাত্ৰা ব্যৱহাৰৰ বাবে জৰাজীৰ্ণ হৈ পৰিছে আৰু সা সুবিধা আৰু প্ৰযুক্তিৰ ক্ষেত্ৰত বৰ্তমানৰ প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ সক্ষম নহয় আৰু সেইবাবে নতুন ভৱনটোৰ নিৰ্মাণৰ প্ৰয়োজনীয়তা অনুভৱ কৰা হৈছে। অৱশ্যে নতুন সংসদ ভৱন নিৰ্মাণ হ'লেও পুৰণি সংসদ ভৱন নিজৰ গৌৰৱ আৰু মৰ্যাদাৰে থিয় হৈ থাকিব। উল্লেখ্য যে বৰ্তমানৰ সংসদ ভৱন স্বাধীন ভাৰতৰ প্ৰথম সংসদ, যি ভাৰতৰ সংবিধান গৃহীত হোৱাৰ সাক্ষীও আছিল। চৰকাৰৰ মতে নতুন অট্টালিকা নিৰ্মাণৰ সময়তো পুৰণি অট্টালিকাসমূহৰ ঐতিহ্য সংৰক্ষণ আৰু ৰক্ষা কৰাটো ৰাষ্ট্ৰৰ গুৰুত্বপূৰ্ণ বিষয়। পূৰ্বতে কাউন্সিল হাউচ নামেৰে জনাজাত বৰ্তমানৰ সংসদ ভৱনটো আছিল ব্ৰিটিছ যুগত ইম্পেৰিয়েল লেজিছলেটিভ কাউন্সিল। ব্ৰিটিছ স্থপতিবিদ এডৱিন লুটিয়েন্ছ আৰু হাৰ্বাৰ্ট বেকাৰে পুৰণি সংসদ ভৱনৰ ডিজাইন কৰিছিল। অট্টালিকাটো নিৰ্মাণ কৰিবলৈ সময় লাগিছিল 6 বছৰ। 1927 চনত ইয়াৰ নিৰ্মাণ সম্পূৰ্ণ হয়। প্ৰথম অৱস্থাত অট্টালিকাটো এক মহলীয়া আছিল। 1956 চনত সংসদ ভৱনত আৰু 2টা মহলা সংযোজন কৰা হয়। 2006 চনত ভাৰতৰ 2500 বছৰীয়া গণতান্ত্ৰিক পৰম্পৰা ৰক্ষাৰ বাবে সংসদত এটা সংগ্ৰহালয়ো উদ্বোধন কৰা হয়। চৰকাৰে প্ৰকাশ কৰা অনুসৰি অনাগত দিনত যদি চৰকাৰে কোনো অনুষ্ঠান আয়োজন কৰে তেন্তে নতুন ভৱনৰ লগতে পুৰণি ভৱনতো অনুষ্ঠিত হ'ব। নতুন সংসদ ভৱন সম্পূৰ্ণ হ'লেই পুৰণি সংসদ ভৱনৰ মেৰামতি কাম আৰম্ভ হ'ব। জৰুৰীকালীন অৱস্থাত বিকল্প হিচাপে অট্টালিকাটো পুনৰ ব্যৱহাৰৰ ক্ষেত্ৰতো বিশেষ গুৰুত্ব দিয়া হ'ব। ভাৰতৰ চহকী ঐতিহ্যৰ বহু চিত্ৰ, ভাস্কৰ্য, পাণ্ডুলিপি সংগ্ৰহ আৰু সাংস্কৃতিক সামগ্ৰীৰ ৰাষ্ট্ৰীয় সংগ্ৰহালয় ভাৰতৰ ৰাষ্ট্ৰীয় আৰ্কাইভ আৰু ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় কলা কেন্দ্ৰত ৰখা হৈছে। সংস্কাৰ কৰাৰ পিছত বৰ্তমানৰ সংসদ ভৱনটোত এই পুৰাতাত্ত্বিক সমলসমূহ পুৰণি সংসদ ভৱনলৈ অনাৰো সম্ভাৱনা আছে। এক সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি পুৰণি সংসদ ভৱনৰ এটা অংশও সংগ্ৰহালয়লৈ ৰূপান্তৰিত হ'ব পাৰে। সংগ্ৰহালয়লৈ ৰূপান্তৰিত কৰিলে সাধাৰণ লোকে ইয়াৰ ভিতৰ চৰাত প্ৰৱেশ কৰি ঐতিহাসিক ভৱনটো স্বচক্ষে প্ৰত্যক্ষ কৰিব পাৰিব। নিউজ ডেস্ক, ভইচ 24x7।